নিবনুৱাৰে ভাৰাকান্ত অসমত বাংলাদেশীক নিযুক্তি। অসমত নোহোৱা হ'ল নেকি নিবনুৱা সমস্যা? কিহৰ ভিত্তিত টপচেম চিমেণ্টে এগৰাকী বিদেশীক উচ্চ পদত নিযুক্তি দিলে? ইয়াক লৈ এতিয়া গৰজি উঠিছে আছুকে ধৰি অন্যান্য জাতীয় সংগঠনৰ নেতৃত্ব। স্বয়ং গুৱাহাটীতে আকৰ্ষণীয় পদত চাকৰি পাইছে বাংলাদেশী মহিলাই। অসমৰ নিবনুৱাৰ পেটত গুৰ মাৰি বাংলাদেশী মহিলাক চাকৰি দিছে টপচেম চিমেণ্টে। গুৱাহাটীৰ মেগা প্লাজাত থকা টপচেম চিমেণ্টৰ কৰ্পৰেটৰ কাৰ্যালয়ত ছিনিয়ৰ মেনেজাৰ হিচাপে নিযুক্ত হৈ আছে মুনেৰা আজম নামৰ এই মহিলাগৰাকী। গুৱাহাটীত থকা বাংলাদেশৰ সহকাৰী উচ্চায়ুক্ত শ্বাহ মহম্মদ তনভীৰ মনসুৰৰ পত্নী মুনেৰা। এটা সূত্ৰৰ পৰা জানিব পৰা মতে বাংলাদেশী কূটনীতিকগৰাকীৰ পত্নীয়ে যোৱা মাৰ্চ মাহৰ পৰা গুৱাহাটীত চাকৰি কৰি আছে। ইয়াক লৈ গৰজি উঠিছে আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। এই কাৰ্য অসম চুক্তিৰ পৰিপন্থী আখ্যা ভট্টাচাৰ্যৰ। তেওঁৰ লগতে এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়োখনকে দোষাৰোপ কৰে। সেই সময়ত বিদেশৰ এগৰাকী নাগৰিকক মকৰল কৰাটো কেতিয়াও গ্ৰহণযোগ্য হবই নোৱাৰে। এই সম্পৰ্কত মানে চৰকাৰৰ দায়িত্ব আছিল আৰু চৰকাৰে সেই দায়িত্ব পালনত ব্যৰ্থ হৈছিল। গতিকে অসমত আমাৰ থলুৱা আৰু উত্তৰাঞ্চলৰ থলুৱা যুৱক যুৱতীক নিযুক্তি দিয়ক। আৰু সেইকাৰণে আমি চুক্তিৰ 6 নম্বৰ দফাত সাংবিধানিক ৰক্ষা কবচ এটা অন্যতম আমাৰ পৰামৰ্শই আছে এই মকৰ সম্পৰ্কত, যে অসমৰ সকলো কেন্দ্ৰীয় চৰকাৰ, অৰ্ধ কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ, চেণ্ট্ৰেল পি এছ চি, ব্যক্তিগত খণ্ডৰ সকলো চাকৰিত যাতে নিবনুৱাৰ স্বাৰ্থ সুৰক্ষিত হয়। মূলত কথা এইটোৱে যে যিসমূহ লাখ লাখ অসম আৰু উত্তৰাঞ্চলৰ যুৱক যুৱতীয়ে সংস্থাপনৰ কাৰণে হাহাকাৰ কৰি ফুৰিছে আৰু যোগ্য নিবনুৱা যুৱক যুৱতী, সেই সময়ত এগৰাকী বিদেশৰ নাগৰিকক মকৰল কৰাটো কেতিয়াও গ্ৰহণযোগ্য নহয়। ইপিনে টপচেম চিমেণ্ট কৰ্তৃপক্ষৰ এই হঠকাৰী কাৰ্যক লৈ ধিক্কাৰ দিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। তেওঁলোকৰ প্ৰশ্ন, বৃহৎ কৰ্পৰেট গোষ্ঠীয়ে থলুৱা যুৱক যুৱতীক কিয় বাৰে প্ৰতি অৱহেলাৰ দৃষ্টিৰে চাই আহিছে? এতিয়া আপোনালোকে চাওক, ৰাইজে বুজক যে অসমৰ নিবনুৱা সমস্যাক লাগি কোনো কৰ্পৰেট হাউচ দায়ী নহয়, তেওঁলোকৰ কোনো দায়বদ্ধতা নাই। মাত্ৰ তেওঁলোকে টকা ঘটিব লাগে, যিকোনো উপায়ে বাহিৰৰ পৰাই হওক বিদেশৰ পৰাই হওক আনি অসমত নিয়োগ কৰিব লাগে। অসমীয়া মানুহ মৰি যাওক তাত কোনো কথা নাই, অসমীয়া নিবনুৱাৰ কথা তেওঁলোকে নাই। অসমত কি শিক্ষিত নিবনুৱা নাই? অসমত শিক্ষাৰ অভাৱ আছে নেকি? আমিতো জানো যে অসমৰ শিক্ষাই বিশ্বত দৰবাৰত স্থান পাইছে, বা যিবিলাক কৰ্পৰেট হাউচ আছে এইবিলাকত বাহিৰৰ পৰা মানুহ আনি নিয়োগ কৰি আছে, তেতিয়া তেওঁলোকে মাত মাতিব নোৱাৰে। কিন্তু তেওঁলোকে কয় জাতি মাতি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ সকলোকে ৰক্ষা কৰিব, সকলোৰে সমন্বয় ৰক্ষা কৰিব। কিন্তু সমন্বয় ৰক্ষা তেওঁ এতিয়া কৰিব গৈছে সৰ্বানন্দ সোণোৱালে হওক বা নৰেন্দ্ৰ মোদীয়ে হওক, মাত্ৰ তেওঁলোকৰ যিটো কৰ্পৰেট হাউচৰ লগত থকা সমন্বয়, সেই সমন্বয় ৰক্ষা কৰিছে। দুখীয়া ৰাইজৰ, অসমীয়া ৰাইজৰ কথা চিন্তা কৰা নাই। আজিৰ তাৰিখত এইটোতকৈ ভয়ংকৰ কথা হ'ব পাৰে নেকি? যিটো সময়ত আপোনাৰ কৰোণা ভাইৰাছৰ পৰিণতিত লাখে লাখে আমাৰ নিবনুৱা বাঢ়ি গৈছে, লাখ লাখ মানুহে, যুৱক যুৱতীয়ে চাকৰি হেৰুৱাইছে, সেই সময়ত আপোনাৰ বাংলাদেশীয়ে ইয়াত চাকৰি পায়, তাতকৈ ভয়ংকৰ কথা একো হ'ব নোৱাৰে। গতিকে এই চৰকাৰখন আচলতে অসমীয়া জাতি মাতি ভেটিৰ চৰকাৰ, কোনো যুক্তিতে হ'ব নোৱাৰে। কেৱল ডাইলগ মাৰি থাকিলে হ'ব নেকি? তেওঁ যে কৈছিলে যে 26 লাখ নিবনুৱাৰ সংস্থাপন দিয়াটোৱে বিজেপিৰ প্ৰধান এজেণ্ডা হ'ব, আজিৰ তাৰিখত তেওঁ চাওক, তেওঁ এই 26 লাখ নিবনুৱাৰ পৰা এতিয়া 29-30 লাখ নিবনুৱা বৃদ্ধি কৰি দিছে তেওঁৰ নেতৃত্বৰ। সৰ্বানন্দ সোণোৱালক কৈ আছোঁ কথাটো। গতিকে এই চৰকাৰখনৰ জৰিয়তে কোনো কাৰণতে আচলতে অসমীয়া মানুহ নিৰাপদ নহয়। গতিকে 21ৰ নিৰ্বাচনত আমি সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰখন আমি অসমৰ পৰা পুলিয়াই পোখাই উৎখাত কৰিবই লাগিব। ইপিনে ইয়াক লৈ গৰজি উঠিছে ছাত্ৰ সমাজো। ছাত্ৰ নেতা হীৰকজ্যোতি বৰাই বিজেপি চৰকাৰকে ইয়াৰ বাবে দোষাৰোপ কৰে। বিজেপি চৰকাৰ বাংলাদেশী প্ৰীতিৰ বাবেই এনেদৰে কৰ্পৰেট গোষ্ঠীয়ে বাংলাদেশী মহিলাক গুৱাহাটীৰ দৰে ঠাইত নিযুক্তি দিয়াৰ সাহস কৰা বুলি মন্তব্য প্ৰকাশ কৰে হীৰকে। যে এখন যোনখন চৰকাৰ, বিজেপি চৰকাৰ, এখন জাতি মাতি ভেটি কৰি লৈ পেলাই নিজৰ গাদীত বহিলে, কিন্তু তেওঁলোকৰ এইম এণ্ড মটিভ সেই বাহিৰৰ বহিৰাগত মানুহখিনিক আনি পেলাই ইয়াত সংস্থাপিত কৰা। আমি প্ৰথমৰ পৰাই আমি দাবী জনাই আছোঁ যে আমাৰ যোনবোৰ শিক্ষিত যুৱক যুৱতী আছে তেওঁলোকক নিযুক্তি দিয়া।
এতিয়া চাওক গোটেই অসমখনত এজনো তেনেকুৱা ব্যক্তি নাই যে সেই পজিশ্যনত তেওঁক নিযুক্তি দিবলৈ এনেকুৱা ব্যক্তি নাইনে। ইয়াত ডাঙৰ ৰহস্য সোমাইছে, ইয়াৰ পৰা তেওঁলোকে পইচা তেওঁলোকে আদান প্ৰদান কৰে বাংলাদেশৰ, তেওঁলোকে কৈ থাকে বাংলাদেশী ইয়াৰ পৰা খেদাব, কিন্তু বাৰে পুতি আকৌ তেওঁলোকে আকৌ বাংলাদেশৰ পৰাই মানুহখিনি আনি লৈ পেলাই ইয়াক নিযুক্তি দিয়ে। ইয়াৰ অৰ্থ এইটোৱে যে বিজেপি গোটেই অসম বিৰোধী এখন চৰকাৰ, সেইবাবে তেওঁলোকক ধিক্কাৰ জনাইছোঁ আৰু অতি শীঘ্ৰে যিমানটা বহিৰাগত ইয়াত কোম্পানী আছে তাৰ এখন তালিকা বনাওক, তাত আমাৰ অসমৰ যুৱক যুৱতী কিমান নিযুক্তি আছে সেয়া তথ্য দিয়ক, আমাক ফাদিল কৰক, আৰু যদি আমাৰ যুৱক যুৱতী তাত নাই অতি শীঘ্ৰে তেওঁলোকক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰক। যি সময়ত কৰোণা অতিমাৰী আৰু লকডাউনৰ বাবে ভাৰতৰ সকলো খণ্ডৰ মাৰ্কেটিং আৰু চেলছৰ কাৰ্যবাহীসকলে চাকৰি হেৰুৱাইছে বা দৰমহা কৰ্তন হৈছে, তেনে সময়ত বাংলাদেশী কূটনীতিকৰ পত্নীক চাকৰি স্পেচিয়েল অফাৰ দিছে টপচেম চিমেণ্টে, যি কথাই সকলোৰে চকু কপালত তুলিছে। প্ৰাথমিক অনুসন্ধানত পোৱা তথ্যমতে মুনিৰা আজমৰ মাৰ্কেটিং এণ্ড চেলছৰ ছিনিয়ৰ মেনেজাৰ পদৰ বাবে কোনো বিশেষ দক্ষতা নাই। এক সূত্ৰৰ পৰা জানিব পৰা মতে নৰ্থ ইষ্ট নাওত এই সন্দৰ্ভত ধাৰাবাহিক বাতৰি প্ৰকাশ পোৱাৰ পাছত শনিবাৰে পুৱাৰ ভাগত প্ৰায় 8:30 বজাত কাৰ্যালয়ত উপস্থিত হৈ কাৰ্যালয় আৰম্ভ হোৱাৰ পূৰ্বে উভতি যায় মুনিৰা আজম। কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই টপচেম চিমেণ্ট কৰ্তৃপক্ষই, বৰঞ্চ এই বিষয়ৰ পৰা গা এৰা দি চকু মুদা কুলিৰ ভাও জুৰিছে কৰ্তৃপক্ষই। টেলিফোনযোগে আমাৰ সাংবাদিকে টপচেম চিমেণ্টৰ অনিল কাপুৰক 3 বাৰকৈ যোগাযোগ কৰিছিল যদিও তেওঁৰ পৰা কোনো ধৰণৰ সঁহাৰি পোৱা নগ'ল। ভিডিঅ' জাৰ্নেলিষ্ট পাৰ্থৰ সহযোগত কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।